নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো ঈশান উদয় স্কলাৰশ্বিপৰ ৰিনিউৱেল সম্পৰ্কত। ইতিমধ্যে তোমালোকে ঈশান উদয় স্কলাৰশ্বিপৰ ৰিনিউৱেল সম্পৰ্কত বহুতে কমেন্ট কৰিছা আৰু বহুতে ৰিনিউৱেল কৰোঁতে কিছু সমস্যাৰ সন্মুখীন হৈছা। এতিয়া ৰিনিউৱেলৰ সম্পৰ্কত এখন গাইডলাইনছ আছে। সেই গাইডলাইনছখন মই আজি তোমালোকক দেখুৱাইছো। এই কামখিনি তোমালোকে কৰিলানে নাই প্ৰথমতে হেতু চাই লোৱা। যদি কৰিছা তেতিয়া হলে তাৰ পাছতো যদি ৰিনিউৱেলত প্ৰবলেম হৈছে তেতিয়া হলে তোমালোকে কমেন্ট কৰিবা। বৰ্তমান বহুতো ছাত্ৰ ছাত্ৰীয়ে ৰিনিউৱেল কৰোঁতে নো ৰেকৰ্ড ফাউণ্ড দেখুৱাই আছে। প্ৰবলেমটো কিয় হৈছে তোমালোকে নিজে জানিব পাৰিবা আজি ভিডিঅ'টো যদি তোমালোকে ভালকৈ চোৱা। এতিয়া চোৱা ৰিনিউৱেল ষ্টুডেণ্ট ফেক এটো PDF ৰিনিউৱেল ষ্টুডেণ্টৰ বাবে এখন গাইডলাইনছ নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল। ইয়াত লিখা আছে OTR related instruction to the students who have applied on National Scholarship Portal in AY 2023-24 2023-24 বৰ্ষৰ একাডেমিক ইয়েৰৰ বাবে যিসকল ষ্টুডেণ্টে এপ্লাই কৰিছিলা সেই সকল ষ্টুডেণ্টৰ বাবে এখন ইনষ্ট্ৰাকচন হয়। যিসকলে ইতিমধ্যে ফাৰ্ষ্ট ইনষ্টলমেণ্টটো পাই গৈছা 80K যিসকলে পালা সেই সকল ষ্টুডেণ্টৰ বাবে এখন গাইডলাইনছ হয়। যেহেতু 2023-24 বৰ্ষৰ পাছত নতুনকৈ এতিয়া যেটো NSP পৰ্টেলটোৱে চেঞ্জ কৰিলে গতিকে ইয়াত কিছুমান নতুন কথাও সংযোগ কৰা হ'ল। 2023-24 বৰ্ষত যিসকল ছাত্ৰ ছাত্ৰীয়ে NSP পৰ্টেলত অনলাইন কৰিছিলা যিসকলে ইতিমধ্যে ঈশান উদয় স্কলাৰশ্বিপৰ প্ৰথম কিস্তিটো পাবলৈ সক্ষম হৈছা সেই সকল ষ্টুডেণ্টে এতিয়া যেটো ৰিনিউৱেল কৰিব লাগে ৰিনিউৱেলৰ বাবে নিশ্চয় তোমালোকৰ বাবে মেছেজ আহিছে। এতিয়া এই ৰিনিউৱেল কৰোঁতে বহুতো ষ্টুডেণ্ট অসুবিধাৰ সন্মুখীন হোৱাৰ কিছুমান কাৰণ আছে। সেই কাৰণখিনি তোমালোকে চোৱা। 2023-24 যিসকল ছাত্ৰ ছাত্ৰীয়ে এপ্লাই কৰিছিলা সেই সকল ছাত্ৰ ছাত্ৰীৰ বাবে কিছু ইনষ্ট্ৰাকচন টু দ্য ষ্টুডেণ্টছ হু হেভ ৰিচিভড দ্য OTR নাম্বাৰ। যিসকলে ইতিমধ্যে OTR নাম্বাৰ লাভ কৰিছা তেওঁলোকৰ বাবে ইনষ্ট্ৰাকচন দিয়া আছে। NSP earlier launched the face authentication service in academic year 2023-24 and it was optional for the students to perform their face authentication. তোমালোকৰ নিশ্চয় মনত আছে 2023-24 যিসকলে কৰিছিলা সেই সকলৰ কি হৈছিলে ফেস অথেন্টিকেশন তেওঁলোকে দিবলগীয়া হৈছিলে। প্ৰথম অৱস্থাত তেওঁলোকে ফেস অথেন্টিকেশন দিছিলে। এতিয়া NSP has generated the one time registration number for the students who have performed the face authentication in AY 2023-24 and the same have been sent to the applicant through SMS on their registered mobile number. এতিয়া যিসকলে ইতিমধ্যে ফেস অথেন্টিকেশন দিছিলা প্ৰথম অৱস্থাত এতিয়া সেই সকল ষ্টুডেণ্টৰ বাবে ইতিমধ্যে NSP পৰ্টেলৰ পৰা কি কৰা হৈছে ওৱান টাইম ৰেজিষ্ট্ৰেচন নাম্বাৰটো তেওঁলোকৰ বাবে জেনেৰেট কৰা হৈছে আৰু সেই OTR নাম্বাৰটো তেওঁলোকক কি হৈছে SMS-ৰ জৰিয়তে তেওঁলোকলৈ পঠিওৱা হৈছে। মানে তেওঁলোকৰ যেটো ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ তাত SMS-ৰ জৰিয়তে তেওঁলোকক OTR নাম্বাৰটো দিয়া হৈছে। ষ্টুডেণ্ট হু হেভ ৰিচিভড দ্য OTR নাম্বাৰ কেন ডাইৰেক্টলি apply for scholarship on NSP portal. এটা যিসকল ষ্টুডেণ্টে ইতিমধ্যে 2023-24 বৰ্ষত ফেস অথেন্টিকেশন দি পেলাই এপ্লাই কৰিছিলা সেই সকল ষ্টুডেণ্টৰ বাবে তেওঁলোকৰ ৰেজিষ্টাৰ্ড মোবাইলত ইতিমধ্যে OTR নাম্বাৰ পঠোৱাই হৈছে। গতিকে তেওঁলোকে সেই OTR নাম্বাৰটো ব্যৱহাৰ কৰি পেলাই নেক্সট তেওঁলোকে এপ্লাই কৰিব পাৰে। এতিয়া ইন কেস দ্য ষ্টুডেণ্টছ হেভ নট ৰিচিভড দ্য OTR নাম্বাৰ কিন্তু কিছুমান ষ্টুডেণ্টে OTR নাম্বাৰ পোৱা নাই। OTR number can be retrieved using Know Your OTR available on National Scholarship Portal. তোমালোকে NSP পৰ্টেলত গৈ ওৱান টাইম ৰেজিষ্ট্ৰেচন নাম্বাৰটোৰ বাবে Know Your OTR যেটো অপচন আছে তাত ক্লিক কৰিব লাগিব আৰু তেতিয়া তোমালোকে নিজৰ OTR নাম্বাৰটো তাৰ পৰা উলিয়াই ল'ব পাৰিবা। এতিয়া চোৱা ইনষ্ট্ৰাকচন টু দ্য ষ্টুডেণ্টছ হু হেভ ৰিচিভড ৰেফাৰেন্স নাম্বাৰ। আকৌ কিছুমান ষ্টুডেণ্টে ইতিমধ্যে ৰেফাৰেন্স নাম্বাৰ পাইছা সেই ৰেফাৰেন্স নাম্বাৰ পোৱা ষ্টুডেণ্টখিনিৰ বাবেও ইয়াত ইনষ্ট্ৰাকচন আছে। NSP has allotted the reference number to the students who have completed the OTP-based eKYC and have not completed their face authentication in AY 2023-24. NSP সেই সকলৰ কাৰণে ৰেফাৰেন্স নাম্বাৰ দিছে যিসকল ষ্টুডেণ্টে OTP-based eKYC ইতিমধ্যে কমপ্লিট কৰিছিলে। যিসকলে ফেস অথেন্টিকেশন দিয়া নাছিলে ফেস অথেন্টিকেশনৰ জৰিয়তে নহয় যিসকলে OTP-based eKYC এপ্লাই কৰিছে তেওঁলোকক কি কৰা হৈছে তেওঁলোকৰ বাবে ৰেফাৰেন্স নাম্বাৰ দিয়া হৈছে। OTR number can now be obtained by completing face authentication on NSP. এতিয়া সেই সকল ছাত্ৰ ছাত্ৰীয়ে NSP পৰ্টেলত যদি ফেস অথেন্টিকেশন দিয়ে তেতিয়া হলে তেওঁলোকে OTR নাম্বাৰটো লাভ কৰিব।
নেক্সট আহিলে ফলোইং ষ্টেপছ আৰ ৰিকুৱাৰ্ড টু জেনেৰেট দ্য OTR নাম্বাৰ এতিয়া ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো লাভ কৰিবৰ বাবে ছাত্ৰ ছাত্ৰীসকলে কি ষ্টেপ ব্যৱহাৰ কৰিব লাগিব সেইটো ইয়াত উল্লেখ আছে প্ৰথম হ'ল ডাউনলোড এণ্ড ইনষ্টল আধাৰ ফেষ্ট RD ছাৰ্ভিচ ইন দ্য এণ্ড্ৰইড ডিভাইচ অৰ্থাৎ তোমালোকে প্ৰথমতে তোমালোকৰ যিটো ডিভাইচ আছে মানে মোবাইলত তোমালোকে কি কৰিব পাৰিবা আধাৰ ফেষ্ট RD তোমালোকে ইনষ্টল কৰিব লাগিব আৰু তাৰ বাবে ইয়াত এইটো লিংক দিয়া আছে চোৱা https://playgoogle.com store apps details এইটো দেখিছা তোমালোকে লিংক ইয়াত টিপিও তোমালোকে আধাৰ ফেষ্ট RD টো ইনষ্টল কৰি ল'ব পাৰা নেক্সট আহিলে ডাউনলোড এণ্ড ইনষ্টল দ্য NSP OTR এপ এতিয়া গুগল প্লেৰ পৰা তোমালোকে NSP OTR এপটো ডাউনলোড কৰিব পাৰিবা আৰু সেইটো ইয়াত লিংক দিয়া আছে এই লিংকত গৈ তোমালোকে NSP যিটো OTR এপ সেইটো তোমালোকে ডাউনলোড কৰিব লাগিব আফটাৰ ওপেনিং দ্য মোবাইল এপ বিলো স্ক্ৰীন উইল এপিয়াৰ অন ইউৰ ডিভাইচ সিলেক্ট দ্য অপশ্যন eKYC উইথ ফেচ অথ তোমালোকে এটা অপশ্যন পাবা eKYC উইথ ফেচ অথ তাত তোমালোকে ক্লিক কৰিব লাগিব তেতিয়া তোমালোকে নেক্সট পেজটো পাবা ওয়েলকাম টু নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল OTR এপ এনেকৈ দেখুৱাব ইয়াত তোমালোকে লগ ইন কৰিব লাগিব তাৰপিছত ৰেজিষ্টাৰ কৰিব লাগিব এইখিনি তোমালোকে নিজেই কৰিলে গম পাবা আফটাৰ ক্লিকিং অন eKYC উইথ ফেচ অথ যেতিয়া তোমালোকে eKYC উইথ ফেচ অথত ক্লিক কৰিবা তেতিয়া তোমালোকে আকৌ এনেকুৱা এখন স্ক্ৰীন পাবা সেই স্ক্ৰীনখন পোৱাৰ পাছত ইয়াত দেখিছা তোমালোকে eKYC টু কমপ্লিট eKYC প্লিজ লগ ইন উইথ ইউৰ টেম্পৰৰী ৰেফাৰেঞ্চ নাম্বাৰ এটা তোমাক আগতে এটা ৰেফাৰেঞ্চ নাম্বাৰ যেটো দিয়া থাকিব ৰেফাৰেঞ্চ নাম্বাৰ দিয়া ছাত্ৰ ছাত্ৰীসকলৰ বাবে এইটো অপশ্যন যেটো দিয়া হৈছে সেই সকলে ৰেফাৰেঞ্চ নাম্বাৰটো ইয়াত উল্লেখ কৰিবা আৰু সেন্ড OTP টো তোমালোকে ক্লিক কৰিব পাৰা যদি ৰেফাৰেঞ্চ নাম্বাৰ তোমালোকৰ নাথাকে কিন্তু এটা কথা চোৱা ইউটিলাইজ দিস অপশ্যন ইফ ইউ হ্যাভ ফৰগেটন ইউৰ ৰেফাৰেঞ্চ নাম্বাৰ যদি তোমালোকে ৰেফাৰেঞ্চ নাম্বাৰটো পাহৰি যোৱা তেতিয়া হলে তোমালোকে ফৰগেট ৰেফাৰেঞ্চ নাম্বাৰত ক্লিক কৰিব পাৰা তেতিয়াও মানে তোমালোকে আকৌ OTP পাবা তেতিয়া এন্টাৰ OTP আহিব সেইখিনি ক্লিক কৰিবা ইমেজ ক্যাপচা আহিব অডিও ক্যাপচা এনেকৈ এইখিনি আহিব এন্টাৰ ক্যাপচা কোড এইখিনি ভৰাব লাগিব তাৰপিছত নেক্সট কৰিবা মানে OTP তোমালোকে ভৰোৱাৰ পাছত ক্যাপচা ভৰোৱাৰ পাছত এইটো পেজ পাবা প্ৰফাইল ডিটেইলছ ইয়াত তোমালোকে ডেট অফ বাৰ্থ জেন্ডাৰ নেক্সট আহিলে আধাৰ নাম্বাৰ আধাৰ হোল্ডাৰ সেলফ এইখিনি ভৰাবা তোমালোকে এইটো পেজ পাবা ফেস অথেন্টিকেশনৰ বাবে তোমালোকে ইয়াত ক্লিক কৰিবা এইখিনি তোমালোকে স্টেপ বাই স্টেপ যেতিয়া কৰি যাবা তেতিয়া তোমালোকে নিজে কথাখিনি বুজি পাবা অন সাকসেসফুল কমপ্লিশন অফ ফেস অথেন্টিকেশন OTR নাম্বাৰ will be generated and will also be sent on your registered mobile number মানে ওখিনি তোমালোকে যেতিয়া ফেস অথেন্টিকেশনলৈকে যেতিয়া তোমালোকে কমপ্লিটলি কৰিবা অৰ্থাৎ তোমালোক যেতিয়া সাকসেসফুল হ'বা তেতিয়া তোমালোকৰ OTR নাম্বাৰটো আহিব তোমালোকৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰত OTR নাম্বাৰ আহিব নেক্সট পেজ এনেকৈ আহিব প্ৰফাইল ডিটেইলছ আৰু ইউ হেভ সাকসেসফুলি fill the form and your OTR number is এনেকৈ তোমালোকলৈ আহি যাব তাৰপিছত তোমালোকে লগ ইন কৰিব পাৰিবা instruction to applicants who have applied through Aadhaar enrollment number in AY 2023-24 এটা 23-24 যি সকলে EID নাম্বাৰ দি পেলাই এপ্লাই কৰিছিলা সেই সকলৰ বাবে ইনষ্ট্ৰাকচনটো চোৱা applicant applied with EID in AY 2023-24 and have not furnished Aadhaar shall apply for OTR using option get your OTR apply now মানে যি সকলে EID এপ্লাই কৰিছিলা তেওঁলোকে OTR ৰ বাবে এপ্লাই নাওত ক্লিক কৰিবা আৰু ক্লিক কৰিলে তোমালোকে OTR ৰেজিষ্ট্ৰেচনটো কৰি ল'ব পাৰিবা এইখিনি ইনষ্ট্ৰাকচন আছে 2023-24 ষ্টুডেন্ট সকলৰ বাবে সকলে ইতিমধ্যে প্ৰথমটো ইনষ্টলমেন্ট পাবলৈ সক্ষম হৈছে সেই সকল ছাত্ৰ ছাত্ৰীৰ বাবে গতিকে 2023-24 ৰ যি সকল ছাত্ৰ ছাত্ৰী আছিলা যি সকলে ইতিমধ্যে এটা কিস্তি লাভ কৰিছা সেই সকল ষ্টুডেন্টৰ যদি ৰিনিউৱেলত কিবা প্ৰবলেম হৈছে তেতিয়া হলে তোমালোকে এই গাইডলাইনছখিনি এবাৰ চাই এইখিনি কাম কৰিলানে নাই কৰা হেতু তোমালোকে প্ৰথমতে কনফাৰ্ম কৰি লোৱা যদি এইখিনি কৰিছা তেতিয়া হলে তোমালোকৰ ৰিনিউৱেলটো স্বাভাৱিকতে হৈ যাব ৰিনিউৱেলত কেতিয়াবা নো ৰেকৰ্ড ফাউণ্ড দেখুৱাই সাৰ্ভাৰ ডাউনৰ বাবেও গতিকে তোমালোকে অপেক্ষা কৰা যেহেতু লাষ্ট ডেট 31 অক্টোবৰলৈকে আছে যথেষ্ট সময় আছে গতিকে এতিয়াও তোমালোকে ৰিনিউৱেল কৰিব পাৰিবা আজি ভিডিঅটো তোমালোকৰ বাবে এইখিনি কথা আলোচনা কৰিলো যেহেতু তোমালোকে বহুতে কমেন্ট কৰিছিলা আজিলৈ মানে ধন্যবাদ